গতিকে এই যে এ ডি আৰ পৰীক্ষাক লৈ ভুল নোহোৱা এটা পৰীক্ষাত ভুল উলিয়াবৰ কাৰণে সংবাদ মাধ্যম এছাম মহলৰ যি অবিৰাম প্ৰচেষ্টা তাত মই এজন পিতৃ হিচাপে দুখ আৰু সুখ পোৱাৰ বাবে মোৰ আগত কোনো ৰাস্তা নাই মই দুখ পাব লাগিব কষ্ট পাব লাগিব তাৰ বাদে কোনো ৰাস্তা নাই হিমন্ত বিশ্ব শৰ্মাক বেয়া পাওঁ কিন্তু এঘাৰ লাখ যুৱক যুৱতীক আপোনালোকে বেয়া নাপাব যেতিয়া ঘৰত ডাঙৰ এটা উৎসৱ হয় ক'ৰবাত কিবা অকণমান খেলি মেলি থাকে সেইখিনিয়ে পৰীক্ষাটোত প্ৰভাৱ নেপেলায় এইবিলাকৰ সাহিত্য সভা হ'লে আগতে আমি পেপাৰত পঢ়িছিলোঁ পাৰ্শ্বজ্যোতি বুলি এইবিলাক পাৰ্শ্বজ্যোতি কিবা ডাঙৰ পৰীক্ষা হ'লে কিন্তু তাকে লৈ শ্বুট পেণ্ট পিন্ধি টিভিত ওলাই যে পৰীক্ষা বেয়া হৈ গ'ল প্ৰশ্ন কাকত ওলাই গ'ল যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাই অসমৰ সংবাদ মাধ্যমক যুৱক যুৱতীৰ পৰা আঁতৰাই লৈ লওঁ পৰীক্ষাটো সকলো ভালেই হব পৰীক্ষা নিশ্চিতভাৱে ভাল পাব দুখীয়া লৰা ছোৱালীয়ে চাকৰি পাব যেতিয়া চাকৰি ৰিজাল্ট ওলাব প্ৰতিজনৰ দেউতাক মাকৰ খবৰ লব সাহস থাকিলে ষ্টুডিঅ'টো দেউতা মাকক মাতিব দুখীয়া দৰিদ্ৰ পৰিয়ালে চাকৰি পাব কিন্তু পৰীক্ষাটোত ভুল উলিয়াবৰ কাৰণে একাংশ সংবাদ মাধ্যম যেনেকে নামি পৰিছে তেনেকুৱা হলেতো কোনেও পৰীক্ষাই নাপাতিব ভৱিষ্যতে ভয়তে মই ভয় নকৰো বুলিহে পৰীক্ষাটো পাতি আছো মোৰ পিছতো পৰীক্ষা পাতিবই মানুহে ভয় কৰিব পৰীক্ষা পিছত প্ৰশ্নৰ কাকতখনতো খোলা হৈ গল অহা কালিতো আমি দিয়ে দিম ঊনত্ৰিশ তাৰিখৰ পৰীক্ষা পৰীক্ষা হোৱাৰ পিছত প্ৰশ্ন কাকত খনৰ মূল্য় কি হৈ যোৱা পৰীক্ষা তাৰ পিছত প্ৰশ্নৰ কাকতখন তাৰ মূল্য় কি নহলে সংবাদ মাধ্যমে এইখনক লৈ ৰাজনীতি কৰি থাকিব চিটটো ওলোৱা নাই শিক্ষাগুৰুৱে প্ৰচেষ্টা কৰিছিল যে এইখন মই ফটো কৰি লওঁ কিয় লৈছিল কিয় লৈছিল চাম কিন্তু তাৰ পৰাটো পৰীক্ষাত একো ক্ষতি হোৱা নাই পৰীক্ষাটো ডেৰটাতে হৈ গল অ এম আৰ চিটটো জমা হৈ গল আৰু প্ৰশ্নৰ কাকতখন কি আছে বিয়া হৈ যোৱাৰ পিছত পেণ্ডেলটোৰ যেনেকুৱা অৱস্থা হয় তেনেকুৱাইতো পৰীক্ষা হৈ গল তোমাৰ প্ৰশ্ন কাকত খনৰ কি মূল্য চক্ৰ নহয় আপোনালোকৰ ভিতৰতে চক্ৰ নহয় কালিৰ পৰা জোতা পেণ্ট পিন্ধি ষ্টুডিঅ' বিলাকত দুটা তিনিটা টিভিটো এইটোৱে জপিয়াব আৰম্ভ কৰিল মোৰ চিন্তা এইটো যে সংবাদ মাধ্য়ম ৰাইজৰ পৰা কিয় আঁতৰি গৈছে ইমান আপোনালোকে ইমান আঁতৰি যোৱাৰ প্ৰয়োজন নাই এঘাৰ লাখ লৰা ছোৱালীক পৰীক্ষা বেয়া হোৱা বুলি কৈ দিলে ৰাতিটো আত্মহত্যাও কৰি ললেহে যে ইমান পৰীক্ষা দিলো চৰকাৰক এটা সোধা নাই যে কি ঘটনা হৈছে আগতে নিউজ বজাই দিম এটাটো সোধক চৰকাৰক যে এঘাৰ লাখ লৰা ছোৱালীৰ জীৱন জড়িত হৈ আছে যদি ভুল কথা এটা লওঁ ৰাতি কোনোবাই আত্মহত্যাও কৰি অসমৰ দুই এটা সংবাদ মাধ্যম মই নাম নকওঁ আৰু বিশ্বকৰ্মা পূজাৰ দিনা যি ধৰণে মানুহৰ পৰা আঁতৰি গৈ আছে এইটো চিন্তনীয় বিল